Good morning, Majuli. Good morning, সকলোকে আৰু হেয়া কাপোৰ চাপোৰ লৈ আমি যাব ওলাইছোঁ পুখুৰীলৈ কিয়নো মাজুলীত আহি যদি পুখুৰীত গা ধোৱাৰ যদি আপুনি অনুভৱটো নলয় তেনেহ'লে আৰু হেয়া জিংকি আমাৰ জিংকিজনীক লৈ গৈছোঁ নদীলৈ একদম গা ধুবলৈ নদী নহয় মানে আৰু নদী এৰাহুতি পুখুৰী আৰু সেয়া সেয়া চক জিংকি গুড মৰ্ণিং সেইজনী গা ধুৱাই বোলে পুখুৰীত সেয়া চাওক নদী এখনত নদীহে ওলাইছে একদম ধুনীয়াকৈ নাও এখনো আছে তুতু তই নাওখন বাব বাব জানিলে মানে বাই লিলে নেক পায় তুতু ইমান ধুনীয়া লাগিছে বোলে ঘূৰি দিয়ে এবাৰ ধুনীয়া লাগিছে এই যদি কি কৰ কাপোৰবোৰ ধুই দিবি নি সেতিকা মোৰ নাওখনত উঠিবলৈহে মন গৈছে দেখোন বহি দিয়া অকণ তললৈ যোৱা আৰু ষ্টেপ আছে নাই দুটো ষ্টেপ কেইটা আছে নাই সঁচাকে নাই হৈ গ'ল এনেকুৱা ভিডিঅ' চুলে আহিব বেচাম নমত হ'ব নাইদন মত কাৰ বিয়া ছোৱালী কেইবছৰ হৈছে ডাঙৰ ছোৱালী 10 বছৰ 10 বছৰ অকমানিজনী 4.5 বছৰ স্কুল গৈছে নহয় তাই আমি ইশা বনা 11 বছৰ এপ্ৰিলত আমি অলপ ডাঙৰ হ'ব এবছৰ আমাৰ ছোৱালী 11 বছৰ এপ্ৰিলত এই মাছবোৰ জিঙি জাপ মাৰি দিও মাছ ধৰ নাপায় ক'ব দেই দুইজনী আমাৰ জিংকিজনীক আজি একদম পুখুৰী নমাই দিছো চাওক বোলে তাইক পুখুৰী নমাইছে মই অলৰেডি আজৰি হ'লো আগতীয়াকে তাইক একদম পুখুৰীত এতিয়াহে তাই অকণমান ভিলেজ ফিল আহিছে তাইক দেখি পানীটো তললৈকে যায় নহয় মানে নুশুকাই একদম ঢকাটো লাষ্টলৈকে থাকি যায় আমাৰ এই দুজনী ৰাতিপুৱাই ভাত একদম খাবলৈ বহি গৈছে আৰু আমাৰ জিংকি চাহ খাইছে কালিয়না জিলেবি মানে কি হয় চাহ কাপ খাই লওঁ চবে খাই মেলি ভাগা ভাগি যাম আৰু ন য'ত যাব লাগে অলপমান ফুৰি আহোঁ চাহ খাই ভাত খাই এদিন নাপায় কেনেকে দেখালি চবফালে ভাল হয় ন কোনে ডাঙৰজনী এইটো চটফটি বয়সটো বেছি দিন নাথাকে নহয় থাকোঁতে এনজয় কৰ পিছত কান্দিলেও নাপাবি এতিয়া যেনেকে গহীন হৈ গ'ল নাই সেইটো নিজে কে লাগব কামাৰ চেলিছিলো বনে কখন চক চক আই
গলপ এই নিনিক লগ পালো মই বিস্কুট দুটা কিনিম দি পঠিয়ালো নিনি পেহী বাইদেউ কি খবৰ মানি খাইছে যা বাপেকে কাহিটো আপোনাৰ জগত বিটকা এই কামা আদায় 12টামান 11:30 মিলন সংঘ যোৱা বছৰ ভিতৰত চাইছিলো হে লাগিব তোৰ কামা আমাৰ ছোৱালীজনী ইমান অকত আহিলে আৰু ইহঁতৰ ডাঙৰ হওঁতে কিবা কিবিবোৰ নাখাওঁ খাওঁ এনেকৈ কৈ থাকোঁতে ক্ষীণ হৈছে আকৌ পোৱালিটো এনেকুৱা বেছি ডিফাৰেঞ্চ নহয় আমাৰ ছোৱালীজনী 3 বছৰ পুৰ হৈছিলে আহি গ'লা তিৰি আহি গ'লা হা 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 খোৱা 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 Itu ada apa itu ya? Terus dia batuk nama. Mungkin susah taruh. Oh, dengan ngay bo. Ini kayaknya kontrol enggak? Nih. Ano ba bidan na? Ha? Oh, mukil lang yan bidkangay po eh. Oh, itu. Mau apa ini na mo da ka mo impa kang mama. Ha. Oh. Kuma, we kala cross ko ini itu mo. Umara or kita tin dagdag. Mo sila ni murag. Milay na. Milay bu sila kung kuya murag. Oh. Edin ko na. Edin. Kaya kita kumili gitu. Rik parang ini ya. Hah? Botol rik korang botol dah. Iya. Eh? Ko saya itu sudah. Hah? 90 to apa? Botol 90 toka. 40 di situ kan. Quarter. Oh, quarter dah.